কি খবৰ? সকলো নিশ্চয় ভালে আছে। জ্যোতিকা মিক্স ৰেডি চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ ওচৰলৈ এটি নতুন ভিডিঅ' লৈ আহিছোঁ। আজি মই আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ বগা চিমেণ্টেৰে কি ধৰণে বিভিন্ন ৰঙৰ ক্লে প্ৰস্তুত কৰিব পাৰি। তাৰে এই ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া হৈছে বগা চিমেণ্টৰ পেকেট, এইটো হৈছে ফেভিকলৰ আঠা। এই বগা চিমেণ্টৰ পেকেটটোৰ পৰা অলপমান চিমেণ্ট মই উলিয়াই ল'ম। উলিয়াই পেলাই এখন ভাল চাফা পলিথিনৰ ওপৰত উলিয়াই ল'ম। তাৰপিছত ফেভিকলৰ আঠা মিহলাই পেলাই মই ধুনীয়াকৈ মঠিম। এয়া চাওকচোন, মই এখন বগা পলিথিনৰ ওপৰত অলপমান চিমেণ্ট উলিয়াই ল'লোঁ আৰু ফেভিকলৰ আঠা ইয়াতে মিহলাই ল'লোঁ। কোনো কোনোৱে লিকুইড ডিটাৰজেণ্টো মিলাই লয় পিছল হ'বৰ কাৰণে। মই ইয়াতে অলপমান ফেভিকল দিলোঁ আৰু অকণমান লৰাই দিছোঁ। তাৰপিছত এয়া হাতেৰে চুই পেলাই ভালদৰে আটা মঠাৰ দৰে মঠি দিছোঁ। এনেকৈ আটা মঠাৰ দৰে সুন্দৰকৈ মঠি ল'ব আৰু খুব সুন্দৰ এটি ক্লে প্ৰস্তুত হ'ব। আৰু ইয়াতে ৰং বিৰং কৰি ল'ব পাৰে। ৰঙা এক্ৰিলিক ৰং দিলে ৰঙা হৈ যাব, নীলা হৈ যাব, বিভিন্ন ৰং দি ল'ব পাৰিব আৰু বিভিন্ন ধৰণৰ ক্লে ৰেডি হৈ পৰিব। আগৰ ভিডিঅ'ত মই বৰ সুন্দৰকৈ গোলাপ ফুল বনোৱা আপোনালোকক দেখুৱাই দিছোঁ, তথাপি ইয়াত অকণমান খালি আভাস দিওঁ। মোৰ ইয়াত ভিডিঅ'টো আচলতে বেলেগ বেলেগ ৰঙৰ ক্লে প্ৰস্তুত কৰাৰ ওপৰতে বনাইছিলোঁ। এয়া নীলা ৰঙৰ, নীলা ৰং প্ৰয়োগ কৰিছিলোঁ চিমেণ্টখিনিত আৰু অলপ নীলা ৰং আকাশী ৰঙৰ দৰে হৈছিল। এতিয়া বেলেগ বেলেগ ধৰণেৰে ক্লে ৰেডি কৰি ল'ব পাৰে। এইধৰণে বিভিন্ন ৰঙৰ চিমেণ্টৰ গোলাপ ফুল ৰেডি হৈ গ'ল। পাতসমূহো চিমেণ্টৰে। আগৰ ভিডিঅ'বোৰত মই নিশ্চয় দেখুৱাইছোঁ গোলাপ ফুল কি ধৰণে তৈয়াৰ কৰা হয়। আজি মই মাত্ৰ আভাসহে দিছোঁ। মই আজি দেখুৱাবলৈ বিচাৰিছোঁ বিভিন্ন ৰঙৰ ক্লে কি ধৰণে প্ৰস্তুত কৰিব পাৰি। এয়া মই গুলপীয়া ৰঙৰ ক্লে প্ৰস্তুত কৰি পেলাই ডাঙৰকৈ গোলাপ ফুল কৰিছিলোঁ। পাতবোৰত ইচ্ছা কৰিলে এক্ৰিলিকৰ ৰং প্ৰয়োগ কৰি ল'ব পাৰি। ইয়াতে মই গুলপীয়া পাত যিহেতু হৈ আছে, সেই এক্ৰিলিকৰ সেউজীয়া ৰংটো অলপ দি পেলাই অকণমান বেলেগ এটা দেখুৱাবলৈ চেষ্টা কৰিছোঁ। খুব সুন্দৰকৈ বিভিন্ন ধৰণৰ ক্লে এই ধৰণে প্ৰস্তুত কৰি সুন্দৰকৈ সজাই থ'ব পাৰি। কওকচোন মোৰ ভিডিঅ'টো চাই কেনে পালে? যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে। মই যদি কাপোনালোকৰ